থাৰ্ড ক্লাছ ফৰ্থ ক্লাছ একদম নিৰ্লজ্জ মানুহ হয় এইবোৰ। এইবিলাক মানে মানুহৰ নামত কলংক সঁচা কথা ক'বলৈ গ'লে। মই ভয় নকৰোঁ মই ক'বলৈ এইবিলাক কথা, আৰু লাজো নকৰোঁ যিমান ডাঙৰ মানুহ হওক, সঁচাত মই ক'বলৈ ভয় নকৰোঁ। ইমান ফটোৱা নিৰ্লজ্জ আৰু ফকটীয়া মানুহ থাকিব পাৰে নেকি? আজি পৰা কেইদিনমানৰ আগত দুবছৰীয়া এনিভাৰ্চেৰি পালন কৰিছিলেহে বৰ্ষাৰাণী আৰু তোমাৰ ভাস্কৰে। কেইদিননো হৈছে, দুবছৰ হৈছে বুলি পূৰা ভিডিঅ' বনাই উলহ মালহ কৰিছে, পূৰা ফূৰ্তি কৰিছে অভিনেত্ৰী বৰ্ষাৰাণী আৰু ভাস্কৰকটো চিনি পোৱাই তোমালোকে। আজিৰ পৰা দুবছৰ আগত বৰ্ষাৰাণী আৰু তোমাৰ ভাস্কৰ বিয়া পাতিছিলে, আৰু দুবছৰ আগত বিয়া পাতিছিলে যেতিয়া দুবছৰ পিছততো তোমাৰ দুবছৰ এনিভাৰ্চেৰি পালন কৰিবই নহয় জানো। মই সঁচা কৈছোঁ, চিধা কৈছোঁ, মই বৰ্ষাৰাণী বাইদেউক মই অভিনেত্ৰী বুলিয়ে নহয় মানুহ হিচাপেও ভাল পাওঁ। মই চিধা কথা কৈছোঁ, মানুহ হিচাপে ভাল পাওঁ, তেখেতৰ কামবোৰ দেখি থাকোঁ, তেখেতৰ যিবোৰ কৰে, অভিনেত্ৰী বুলিয়ে নহয় মই তেখেতৰ ফেনো হয়, লগতে তেখেতক মই মানুহ হিচাপেও ভাল পাওঁ আৰু বহুত বেছি ৰেচপেক্ট কৰোঁ। কিন্তু বন্ধুসকল, দুবছৰৰ এনিভাৰ্চেৰিটোত মানুহে চবেই শুভকামনা যাচিছে বা শুভাকাংক্ষীসকলে বা যিকোনো বস্তুত ভালকৈ কৈছে, মানে বা বঢ়িয়া আমুক তামুক সেইবোৰ ওপৰতে তোমাৰ ধুনীয়া আছে কৈছে। কিন্তু কিছুমান এনেকুৱা থাৰ্ড ক্লাছ কৈছোঁ নে ফৰ্থ ক্লাছ মাইণ্ডৰ মানুহ আছে, মগজৰ মানুহ আছে, কি কি কমেণ্ট ধৰণৰ, কেনেকুৱা ধৰণৰ কমেণ্ট দিয়ে চোৱা। মানে কমেণ্টৰ ওপৰত মই আগতো ভিডিঅ' বনাইছোঁ এনেকুৱা, যেতিয়া ছ'চিয়েল মিডিয়াত ন তোমাৰ এনেকৈ আজিকালি চেলিব্ৰিটিসকলে যেতিয়া পাই ফেচবুক ইনষ্টাগ্ৰাম এইবোৰ এইবোৰ আগৰ পৰাই আছিলে, কিন্তু তেতিয়া ইমান নাছিলে, কিন্তু যেতিয়া পাই জিঅ' চিঅ' আহি গ'ল, চবৰে হাতত মোবাইল, নেটটো ফ্ৰী হৈ গ'ল যে, নেটটো একদম কম হৈ গ'ল, তেতিয়াৰ পৰা এই থাৰ্ড ক্লাছ মানুহবিলাকৰ ন উৎপাত বাঢ়ি গৈছে। কোনোবা চেলিব্ৰিটি এজনে বা কোনোবা এজনে কিবা এটা দিবই নোৱাৰে পোষ্ট এটা, তাত অকল সিহঁতে নেগেটিভ কমেণ্ট, যেন সিহঁতৰ বাপেকৰ মাকৰ সম্পত্তি বুলি ভাবে অকল বেয়া বেয়া কমেণ্ট কৰিবলৈ আহি যায়। ইয়াত তেনেকৈ ইমান বেয়াকৈ লিখিছে, তোমালোকে নিজে পঢ়ি লোৱা, তোমালোকে কি বুলি ক'বা এনেকুৱা ধৰণৰ মানুহক, এনেকুৱা কমেণ্ট বহুত পাবা। আৰু ইয়াতকৈ বেয়া বেয়া কমেণ্টো আছে যিবোৰ মই তোমালোকক দেখাবলৈ বেয়া পাইছোঁ। মই সেইকাৰণে ভিডিঅ'টো বনাবলৈ বাধ্য হৈ গ'ল, মানে একদম পূৰা ভাস্কৰ কষ্টত আছে। আৰে কষ্টত থকা মানুহ ইমান শকত হৈ যায় নেকি? চোৱা আগতকৈ স্বাস্থ্য কিমান ধুনীয়া হৈ গ'ল ভাস্কৰ আজিকালি, আগতে মানুহটো ক্ষীণ আছিলে, এতিয়া চোৱা নুদুকা হৈ গৈছে একেবাৰে। কষ্টত থকা মানুহ কি এনেকুৱা হয় নেকি? বহুত সুখত আছে সিহঁতে, সিহঁতক সুখত থাকিব লাগে। আৰু আলবাল কমেণ্ট মাৰি টেনশ্যন নিদিবি, তহঁতক ধুবলৈ ন মই আছোঁ, উল্টা পোল্টা কমেণ্ট মাৰিলে মানে ক'লোঁ। বাকী মানে আছিলে বন্ধুসকল ভিডিঅ'টো আজি, যদি ভিডিঅ' ভাল লাগিলে প্লিজ লাইক কৰি দিবা, চেনেল যদি নতুন আছে প্লিজ ছাবস্ক্রাইব কৰি ভিডিঅ' নম্বৰ বেছি কৰিবি। সেইকাৰণে আকৌ লগ পাইছোঁ নতুন ভিডিঅ' লৈছোঁ, দিয়া বাই বাই। আৰু বৰষাৰণী বাইদেউক যিসকলে ভাল পাব ভিডিঅ'টো প্লিজ লাইক কৰি দিবা।